Hi dosto, new YouTube channel pallab Gogoi newle apnaloka punor notun eta video majhe apnaloka swagatam janaisu aji apnaloka moi loi jam prothomte jam Flipkartor tarpor kiba ra anibole jam tar bisot jam maidam agor mane roja dina maidam apnaloka kati dekham apnaloka janaisilu tar agor dina kiba kibi ulai pele apnaloka ke maidam tule apnaloka loi jam tar ekba video tu skip na koribar hekole e ami ahi asu আর মই আর 150 পালসালে আহি আছো আর আর এই রাস্তা বনি আছে মানে যেহেতু বুকা আর ভরি গুটে বুকা লাগিছে ভরি হাত ধুই লও এই দখতে ও মাই ইয়াতে ভরি হাত ধুই লও আর মজা মজা কি ও মাই গড ই মাঠে রাস্তা যেহেতু বেয়া রাস্তা দেখিছে মানে আমি দিবলগীয়া হল আৰু এইয়া দেখিছে আপোনালোকে মই ফ্লিপকাৰ্টৰ পৰা বস্তুটো ললো আৰু এইয়া তেল ভৰাই লৈছো আৰু মই যিটো মৈদামৰ কথা কৈছিলোঁ এই মৈদামটোৰ কথাই কৈছিলোঁ আগৰ ৰজাদিনীয়া মৈদাম আৰু আপোনালোকক ওচৰলৈ নি ভালকৈ দেখাম আহক আহক এতিয়া আৰু এয়া দেখিছে এয়া লগতে স্কুলো লাগি আছে ওচৰতে স্কুল আছে এয়া আৰু এইয়া চব আৰু আপোনালোকৰ ওপৰ অংশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এই ৰজাদিনীয়া মৈদামটোতে আগতে আপোনালোকৰ কিবা সোণৰ নাও আছিলে আৰু কিবা কাঁহী বাতি আছিলে বুলি ওলাইছিল বুলি বহুতে কয় কিন্তু সঁচা নেমিছা ময়ো আজিলৈকে গম নাপাওঁ আৰু আজি লগত এইজনো আহিছে আৰু এইয়াই হ'ল ওপৰ অংশভাগ আপোনালোকক দেখাবলৈ লৈ আহিছোঁ বহুত কষ্ট কৰি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মানে সকলো কৰি দিব আৰু এইটো মাজৰ অংশটো আপোনালোকে দেখিবলৈ পাইছে এয়া চাওক এই মাজৰ অংশটো দৰ হৈ গৈছে আগতে শুনামতে আগত এইটো খান্দিছিলে ন আগত হ্যাঁ আগতে ইয়াত ব্ৰিটিছে খান্দি লৈ গ'ল এয়া চাওক মাছটো পুৰা দ হৈ গৈছে আৰু এয়া খেতি কৰা পথাৰ
দেখা পাইছে আর এই কিনারতে সামুগুড়ি মানে শিবসাগর সামুগুড়ি আমগুড়ি সাইডের পর আহিলে আপনাদের পাব আর নান্দি সাইডের পর আহিলে পাব এই ময়দানটা আপনাদের দেখা পাব এই রাস্তা আর ওসরতে হেয়া দেখি যে ধুনিয়া একদম ফুল ফুলি আছে এয়া দেখি যে কৃষ্ণচূড়া ফুল ফুলি আছে এয়া চক আপনাদের আর ইয়াত কেনেকা লাগিছে বারো জানাব কমেন্ট করে এইয়া যদি বস্তু মই আনিছিলোঁ ফ্লিপকার্টৰ পৰা অৰ্ডাৰ কৰি আপোনালোকক ইয়াতে আনবক্সিং কৰি দেখাম আৰু এই মৈদামটো মই সঠিককৈ হিষ্টৰী আপোনালোকক দিব পৰা নাই আৰু মই পাছত আপোনালোকক এই হিষ্টৰীৰ কথা আপোনালোকক জনাম ভালদৰে এইটো এতিয়া ফ্লিপকার্টৰ পৰা অৰ্ডাৰ দি অনাটো এতিয়া আনবক্সিং কৰোঁ এইটো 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 আপোনালোকে ইয়াত মোবাইলৰ পিছফালৰ এনেকৈ সেই হেডফোন লগোৱা তাত লগাই আৰু এইফালে আপোনালোকে আৱাজটো ক'ব পাৰিব মই যিহেতু ইউটিউবৰ কাৰণে আনিছোঁ এইডাল এইডাল আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মানে সকলো কৰি দিব আৰু প্লিজ